ভাইটি তোমাক কতবা দেখা দেখা লাগিছে। মই ইয়াৰে হয়, মই বালিচাঙৰ। বালিচাঙত কত ঘৰ? নাহৰণি। এতিয়া তুমি জুবিনদাৰ মিমিক্ৰি কৰা যেন নহয় জানো? মই নিউজত দেখিছিলো বাৰু। নিউজত দেখা দেখা লাগিছে। আপুনি জুবিনদাৰ বিষয়ে কি কব এনে? জুবিনদাৰ বিষয়ে মই সৰুৰ পৰা মই জুবিনদাক শ্ল' কৰো, জুবিনদাৰ গান শুনো সৰুৰ পৰা। চবেই জানে মোক, গাঁও মানুহে চবেই জানে, পাগল বুলি কয় মোক জুবিনদাৰ গানে। আচ্ছা, মই জুবিনদাৰ গানে যি টি কৰি দিব পাৰো। তেনেকুৱা কথা। এইটো পেণ্টটো যে এনেকুৱা পিন্ধিছে আপুনি, এইটো হাই উঠা কৰে, এচি এইটো কমি যে লিখি সি মোক দিছে। আচ্ছা, মানে এচি পেণ্ট? এইটো এচি হওক ডিচি হওক পেণ্টে নাই। আপুনি এনে এতিয়া যে নিবনুৱা বিলাকে আলফাত গৈ আছে, তাৰ বিষয়ে লৈ কিবা কব নেকি? মইতো যোৱা নাই, মইতো যাবলৈ কোৱা নাই। এনে গৈছে কিবা কিবা ভাল পাইছে, কিবা কৰিব গৈছে, কাৰোবাক মাৰিব গৈছে, এইটো মোৰ মতলব নাই। অহা বছৰ মই যাম। পলিটিক্সৰ বিষয়ে কিবা কব নেকি আপুনি? পলিটিক্সৰ বিষয়ে এতিয়া মূৰ্তি ডাঙৰীয়া কেনেকুৱা মানুহটো, এই ভাইও বেহনু কৰিলে চিজ মানুহ পকি গল। এতিয়া বাৰিষা যে আহি আছে, তাৰ বিষয়ে কিবা কব নেকি? এতিয়া বানপানী, মই মানুহক সহায় কৰো, মই মানুহক সৰু পৰা মোক দেউতাই কৈছে সহায় কৰি দিবি, মানুহ সহায় কৰি যাওঁ। হয় নেকি? চব কাৰোবাৰ বানপানী উঠি গল ঘৰ, তাত দি থাকা 20,000-30,000, কাৰোবাৰ পঢ়া খৰচ দি দিয়া 10,000-20,000, কাৰোবাৰ ঘৰ হৈ গল সেইটো বনাই দিব লাগিব। মোক ভাল পায় চবেই, আহে জুবিনদাই দিবই জানেই, এতিয়া মই দি দিওঁ আৰু। আৰু মই ঘেণ্টা খাতি নকৰো, এই ঘেণ্টা খাতি নকৰোতো আপোনাৰ এটা ডাইলগ, বহুত ফেমাছ ডাইলগ, হয়নে নহয়? এইটো মানে কিয় কবলগীয়া হৈছিল? ঘেণ্টা মানে এইটো কাকো খাতি নকৰো, মই চিধা মানুহ, হয় জেং কৰিলো মোৰ জেং কৰিলো, ঘেণ্টাও খাতি নকৰো। আৰু এতিয়া আপোনাৰ নতুন ফিল্ম আহিছে কাঞ্চনজংঘা। কাঞ্চনজংঘা নহয় বাৰু, কাঞ্চনজংঘাটো এইটো আগতে ৰিলিজ হয়, তাৰপিছত তাৰপিছত ডক্টৰ বেজবৰুৱা আহিলে। ডক্টৰ বেজবৰুৱা, তাৰ বিষয়ে কিবা কব নেকি? মৰম দিছে আৰু মৰম দিয়ক, আৰু চিনেমা আহিব, চিনেমা চবেই চাব লাগিব, চিনেমাখন ভাল চিনেমাখন। তাৰে জুলু বুলি এখন আহিছে, তাৰে ডাইলগ বুলি এখন আহিছে, ডাইলগ এটামান কাঞ্চনজংঘাৰ ডাইলগটো মাৰি দিব বাৰু। হয়, চ' মোৰ কোনো জাতি নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত, মই কাঞ্চনজংঘা।